অপৰাধ নামাৰ সৈতে মই পাপৰি শিৱসাগৰৰ পংখী সন্দিকৈ ৰহস্যজনক মৃত্যুৰ নতুন নতুন তথ্য এতিয়া পোহৰলৈ আহিছে মৃত্যুৰ পূৰ্বে পংখী সন্দিকই বান্ধৱীক কৈছিল যে স্বামী নীতিকেশ দাসে আগনিশা তেওঁক মাৰপিট কৰিছিল তিনিমেৰ পুৱা নামৰূপ থাৰ্মেলৰ কোৱাৰ্টাৰত উদ্ধাৰ হৈছিল পংখী সন্দিকৰ মৃতদেহ স্বামী নীতিকেশ দাসৰ মোবাইলত আন ছোৱালীৰ সৈতে কথা পতা মেছেজ কৰা পংখীয়ে ধৰা পেলাইছিল যাৰ বাবে পংখীয়ে বিবাহ বিচ্ছেদ দিয়াৰ কথা নীতিকেশ দাসক কৈছিল নীতিকেশৰ চৰিত্ৰৰ কথা ক'বলৈ সাপে খেতি নীতিশৰ ঘৰলৈ যাব বুলিও কৈছিল পংখী আৰু এই কথা পংখীৰ কলেজীয়া বান্ধৱী আছমিন আহমেদলৈ ফোন কৰি পংখীয়ে জনাইছিল নীতিকেশ দাসৰ বিৰুদ্ধে ন ন তথ্য আহিছে এতিয়া কথাটো হৈছে যে পংখীৰ এখন ডায়েৰী আছিলে আৰু সেই ডায়েৰীখন এতিয়ালৈকে হাতলৈ অহা নাই সেই ডায়েৰীত হয়তো বহুখিনি কথা থাকিব পাৰে যিহেতু বিয়া হোৱা মাথো ছটা মাহে হৈছিলে গতিকে বহুখিনি তথ্য পোহৰলৈ আহিবলৈ বাকী এতিয়াও আছে কিন্তু পংখীৰ পিতৃ মাতৃৰ অভিযোগ যে পংীক হত্যা সাপে খাতিতে কৰা কিন্তু আত্মহত্যাৰ ৰূপ দিবৰ বাবে সেয়া মৃতদেহ নাম ৰূপৰ থাৰ্মেললৈ লৈ যোৱা হৈছে অৰ্থাৎ নীতিকেশৰ পিতৃ মাতৃয়ে আৰু যিহেতু পিতৃ মাতৃৰ ওচৰলৈ যোৱা কথা আছিলে পংখী যোৱাৰ কথা আছিলে পিতৃ মাতৃক অৱগত কৰাৰ কথা আছিলে গতিকে ফোন কৰি তেওঁ বান্ধৱীগৰাকীক এই গোটেইখিনি কথা জনাইছিল অৱশ্যে সত্যাসত্য আৰক্ষীৰ তদন্তত ওলাব এই সন্দৰ্ভত আমাক জনাব প্ৰদীপ গগৈ পংখী সন্দিকৈ ৰহস্যজনক মৃত্যুক লৈ অসম জুৰি তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ সময়তে কেতবোৰ ন ন তথ্য পোহৰলৈ আহিছে পংখী সন্দিকৈৰ মৃতদেহ যোৱা তিনি মে'ৰ তিনি মে'ৰ পুৱা নামৰূপ থাৰ্মিলৰ এটা কোৱাৰ্টাৰত উদ্ধাৰ হৈছিলে সেয়া ইতিমধ্যেই আমি জনাইছোঁ কিন্তু এতিয়া আৰু এটা তথ্য পোহৰলৈ আহিছে সেয়া হৈছে তিনি মে'ৰ পূৰ্বে দুই মে'ৰ নিশা দহ বাজি ছাপন্ন মিনিটত পংখী সন্দিকৈ ফোন কৰিছিলে তেখেতৰ শিৱসাগৰৰ এগৰাকী কলেজীয়া বান্ধৱীলৈ তেওঁৰ নাম হৈছে আছমিন আৰা আহমেদ সেই বান্ধৱীগৰাকীলৈ ফোন কৰি পংখী সন্দিকৈয়ে স্পষ্টকৈ জনাইছিলে বান্ধৱীগৰাকীক যে তেওঁক নীতিকেশ দাসে মাৰপিট কৰিছিলে দুয়োমিৰ নিশা আৰু মাৰপিট কৰাৰ কাৰণ হ'ল কোনো ছোৱালীৰ লগতে তেওঁৰ মেছেজ দিছিলে যিটো দেখিছিলে পংখী সন্দিকৈয়ে আৰু তাৰ পিছত পংখী সন্দিকৈয়ে নীতিকেশ দাসৰ লগত থকাটো সম্ভৱ নহয় বুলি ডাইভৰ্চ দিব বিচৰা বিচৰা বিচৰাৰ উদ্দেশ্যে তেওঁ সাপে খাতিৰ থকা নীতিকেশ দাসৰ বাসগৃহলৈ যাব বিচাৰিছিলে নিশাই কিন্তু তাৰ পিছত কি হ'ল সেয়া স্পষ্ট নহয় মোৰ কাষত বৰ্তমান আছে আটাচুৰ শিৱসাগৰ জিলা সম্পাদক আৰু শিৱসাগৰ কলেজৰ ছাত্ৰ সতাসভাৰ সম্পাদক কি ক'ব চাওক আজি মৃত্যু হোৱাৰ পংকী সন্দুকৈক হত্যা কৰা আজি কিমান দিন অতিক্ৰম কৰিলে কিন্তু আজি পৰ্যন্ত চূড়ান্ত ফৰেঞ্চিক প্ৰতিবেদন প্ৰকাশ কৰিব নোৱাৰাটো আচলতে অসম আৰক্ষী এটা চূড়ান্ত ব্যৰ্থ হৈছে এইটো প্ৰথম কথা আৰু দ্বিতীয় কথা এই তেওঁলোকে যে যিটো এটা দীঘলীয়া প্ৰচেছত যে তেওঁলোকে এটা তদন্ত যে হৈছে এই তদন্তটোত যে কোনোবাখিনিত যে পংকী সন্দিকৈক হত্যা কৰা এই কাল্পিত নীতিকেশ দাসক যে স সহায় কৰিব বিচৰা এছাম ব্যক্তিক যে এটা চক্ৰক যে আচলতে এই ঢিলা উপাধাঢিলাৰ যিটো তেওঁলোকে তদন্ত এই তদন্তৰ কোনোবাত যে সুৰুঙা প্ৰদান কৰিব এইটো প্ৰায় নিশ্চিত আৰু দ্বিতীয় কথা এটা কথা আমি স্পষ্টভাৱে তাইহোম ছাত্ৰ সন্থাই কৈছোঁ আমি প্ৰতিবাদো সাব্যস্ত কৰিছোঁ আমাৰ ডিব্ৰুগড়ৰ পৰা আদি কৰি আমাৰ ডিব্ৰুগড় জিলালৈকে প্ৰতিবাদ তীব্ৰতৰ ৰূপত গঢ়ি তুলিছে সেই এটা কথা আমি অসমৰ কি এটা কথা কৈছোঁ যে এগৰাকী ব্যক্তিক হানি খুচি মাৰি হত্যা কৰিলেই যে হত্যাকাণ্ড এইটো সংঘটিত কৰাটোৱেই যে হত্যাকে হত্যাকাৰী সেইটো নহয় আচলতে তেওঁ এগৰাকী যুৱতীক যে মানসিকভাৱেও যদি তেখেতক প্ৰেছাৰাইজ কৰাৰ কথাও ইতিমধ্যে স্পষ্ট হৈছে আৰু ইতিমধ্যে তেখেতে অন্যান্য যুৱক অন্যান্য যুৱতীৰ লগত থকা মানে কিছুমান সম্পৰ্কৰ কথা স্পষ্ট হৈছে গতিকে ইমানখিনি কথা মেণ্টেলি তেওঁক প্ৰচাৰ কৰাৰ পিছত এইবোৰ কথা জৰ্জল পত্ৰ স্পষ্ট তেওঁৰ শৰীৰৰ আঘাতৰ চিনেহী স্পষ্ট তাৰ পিছতো আজি পৰ্যন্ত তেওঁলোকে যে তাৰ নিদিশ দাসৰ ওপৰত যে কোনো ধৰণৰ প্ৰতিবেদন দিব পৰা নাই এইটো কথাটো তেওঁলোকৰ ব্যৰ্থতাত সুচাইছে এটা কথা স্পষ্ট ভাষাৰে কৈছো আৰু খুব কম সময়ৰ ভিতৰত যদি তেওঁলোকে এই নিতিকেশ আহ দাসৰ ওপৰত যদি এটা কঠোৰতকৈ কঠোৰ চাৰ্জ শ্বিট দাখিল কৰিব নোৱাৰে তেনেহ'লে আমি নিশ্চয়কৈ প্ৰতিবাদী কাৰ্যসূচী হাতত তুলিবলৈ মাধ্যম কি কবা তোমালোকৰ আচলতে একে ছাত্ৰতা সভাৰে তোমালোকৰ পূৰ্ব প্ৰাক্তন ছাত্ৰী আছিলে এই কলেজৰ পোনপ্ৰথমে চৰকাৰ তথা প্ৰশাসনক সকীয়াই দিব বিচাৰিছো যে যদিহে পংকী সন্দিকৈ হত্যাৰ তদন্ত খৰতকীয়া নহয় আমি শিৱসাগৰলৈ ছাত্ৰ সমাজে আগন্তুক দিনৰ এক বৃহৎ প্ৰতিবাদী কাৰ্যসূচী হাতত ল'ম চৰকাৰী গাৰ্লছ হোষ্টেলৰ ৱাৰ্ডেনক অশ্লীল প্ৰস্তাৱ দি বিতৰ্কত এতিয়া হোষ্টেল পৰিচালনা সমিতিৰ সচিব বিশ্বনাথ চাৰিআলিত সংঘটিত হৈছে এই নিৰ্লজক ঘটনা বিশ্বনাথৰ বালিপুখুৰীৰ বাপুজী হাইস্কুলৰ কস্তুৰবা গান্ধী ছাত্ৰী নিবাসৰ পৰিচালিকা হিমা দাসে আনিছে এই অভিযোগ হোষ্টেল পৰিচালনা সমিতিৰ সচিব তথা বাপুজী হাইস্কুলৰ শিক্ষক মুস্তাফিজুল হকে নিশা ছাত্ৰী নিবাসৰ কোঠাত অনাধিকাৰ প্ৰৱেশ কৰি ৱাৰ্ডেন হিমা দাসক অশ্লীল ইংগিত দিছিল নামভৰ্তি হোৱা ছাত্ৰীতকৈ বিভাগীয় কৰ্তৃপক্ষক অধিক ছাত্ৰী তথ্য প্ৰদান কৰি ধন আত্মসাত কৰি অহাৰো অভিযোগ শিক্ষক মুস্তাফিজুল হকৰ বিৰুদ্ধে শিক্ষক মুস্তাফিজুল হকৰ অশ্লীল প্ৰস্তাৱ নমনাৰ বাবে ৱাৰ্ডেন হিমা দাসক কৰ্তব্যত বাধা দিছিল নিজৰ ইচ্ছামতে গাৰ্লছ হোষ্টেলখনত মই মতালি চলোৱা মুস্তাফিজুল হকক নিশাই জিনজিয়া আৰক্ষীয়ে আটক কৰিছে আজি আদালতত হাজিৰ কৰোৱাব শিক্ষক মুস্তাফিজুল হকক এই বিষয়ে মই ইতিমধ্যে এই বিষয়ে মই তেতিয়া জিঞ্জিয়া আৰক্ষী থানাত মই জনাইছিলোঁ ফোনযোগে জনোৱাৰ পিছত কমিটিকো জনাইছিলোঁ কমিটিয়ে কিন্তু মোক কথাটো ৰাজহুৱা কৰিবলৈ বাধা দিছিল সংশ্লিষ্ট বিষয়াক জনাবলৈ বাধা দিছিল তেখেতসকলৰ কথা মতে মই নজনালোঁ তাৰ পিছতো তেখেতে মানে যেতিয়া তেতিয়া ৰুমত মানে ছাত্ৰী নিবাসত চকীদাৰো প্ৰৱেশ কৰিব গৈ পেলাই ৰান্ধনীৰ ৰুমত ৰান্ধনীৰ ৰান্ধনীশালত গৈ পেলাই কথা পাতি থাকিব জোৰত জোৰত লাউড ভইচত আৰু সন্ধিয়া সময়ত অলপ ড্ৰিংকছ কৰিও যায় খাই বৈ যায় সেইটো সময়তটো আৰু মতা মানুহে খোৱাৰ সময়েই আৰু সকলোৱে জানেই হয়তো সময়ত আৰু খাই বৈ যায় বুলি তাৰপিছতে এই কথাখিনিক লৈ পেলাই গোটেই কথাখিনিক মানে মই যেতিয়া মাত মাতিবলৈ ল'লোঁ তেখেতে মোৰ বিৰুদ্ধে এতিয়া ছাত্ৰীসকলক উচতাই মোক তাৰ পৰা আঁতৰাই তেখেতৰ একমাত্ৰাবাদ চলাই থাকিবৰ বাবে বহুত ষড়যন্ত্ৰ কৰিছে বুলি মই ইতিমধ্যে গম পাইছোঁ মহানগৰীত সক্ৰিয় যান নট ব্যৱসায় গুৱাহাটী মহানগৰীত জাল নোট ব্যৱসায়ীৰ বাহৰ ৰিজাৰ্ভ বেংকৰ সন্মুখতে জাল নোটৰ বেহা ৰিজাৰ্ভ বেংকৰ সন্মুখত তিনি লাখ টকাৰ জাল নোট জব্দ হৈছে পাণবজাৰ আৰক্ষীয়ে জব্দ কৰিছে তিনি লাখ টকাৰ জাল নোট জাল নোটসহ এটা সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ধৃত জাল নোট সৰবৰাহকাৰীটো মুকেশ কুমাৰ চাহু পুনৰবাৰ এইখিনি উল্লেখ কৰিছোঁ যে গুৱাহাটী মহানগৰীত জাল নোট ব্যৱসায়ী সক্ৰিয় হৈছে বাহৰ পাতি আছে আনকি ৰিজাৰ্ভ বেংকৰ সন্মুখতে জাল নোটৰ মুকলি বেহা চলিছে ৰিজাৰ্ভ বেংকৰ সন্মুখত তিনি লাখ টকাৰ জাল নোট আৰক্ষীয়ে জব্দ কৰিছে পাণবজাৰ আৰক্ষীয়ে জব্দ কৰিছে তিনি লাখ টকাৰ জাল নোট জাল নোটসহ এটা সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে সৰবৰাহকাৰীটোৰ নাম হৈছে মুকেশ কুমাৰ চাহু ইয়াৰ ৰিজাৰ্ভ বেংকৰ সন্মুখৰ পৰা ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে সোধা পোছা অব্যাহত ৰাখিলে হয়তো আৰু বহু এই জালত সোমাই পৰিব কাৰণ নকল নোটৰ যি বেহা চলিছে তাৰ ৰিজাৰ্ভ বেংকৰ সন্মুখতেই নকল নোটৰ বেহা চলিছে আমি এই মুহূৰ্তত আৰু অধিক জানিবৰ বাবে সংযুক্ত হৈছোঁ দীপাংকৰ দাসৰ সৈতে দীপাংকৰ গোটেই কথাখিনি বিৱৰী আপোনাৰ পৰা জানিম নিশ্চয় পাপৰি চিন্তনীয় খবৰটো আৰু কাৰণ গুৱাহাটী মহানগৰীৰ মাজমজিয়াত যেন এতিয়াও নকল যি নোটৰ সেয়া সৰবৰাহ বা লেনদেন সেয়া চলি আছে সেই কথা পুনৰ প্ৰমাণ হৈছে কাৰণ গুৱাহাটী মহানগৰীৰ যিটো ৰিজাৰ্ভ বেংক যিটো পাণবজাৰ ৰিজাৰ্ভ বেংক বুলি কোৱা হয় য'ত এক প্ৰকাৰ টকা পইচাৰ এটা বৃহৎ লেনদেন চলে তাতে এইবাৰ তিনি লাখ টকাৰ জাল নোট ওলাইছে আৰু এই খবৰে কিন্তু আৰক্ষীৰ মাজতো এক প্ৰকাৰ চিন্তা কৰাবলৈ তেওঁলোকক বাধ্য কৰাইছে আৰু এই সমগ্ৰ বিষয়টোক লৈ বৰ্তমান পাণবজাৰ আৰক্ষীয়ে ধৃত মুকেশ কুমাৰ চাহুক অধিক বৰ্তমান সোধা পোছা চলাইছে ক'ৰ পৰা সেই টকা আনিছিল কিদৰে তেওঁলোকে লেনদেন চলাই গোটেই বিষয়টোত কোন কোন এই নেক্সাছটো জড়িত হৈ আছে গোটেই বিষয়টোক লৈ বৰ্তমান আৰক্ষীয়ে এক প্ৰকাৰ অনুসন্ধান আৰম্ভ কৰিছে আৰু মুকেশ কুমাৰ চাহু তেওঁ ছত্তিশগড়ৰ বুলি জানিব পৰা গৈছে আৰু ছত্তিশগড়ৰ সেই সৰবৰাহকাৰীটোৱে উত্তৰ পূৰ্বাঞ্চলত এই চলি থকা বৃহৎ এই নকল টকাৰ লেনদেনৰ চক্ৰটোৰ লগত এক প্ৰকাৰ প্ৰত্যেকভাৱে জড়িত আৰু সেই জড়িত হৈ থকা ব্যক্তিজনক আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিন্তু পেছাত এটা দুদৰ্শ ডকাইত বা চুৰ বুলিও এক প্ৰকাৰ আৰক্ষীয়ে জানিব পাৰিছে সেই মুকেশ কুমাৰক কাৰণ তেওঁ এখন বাহন চুৰ কৰিবলৈ অহাৰ সময়তে গুৱাহাটী ৰেলৱে ষ্টেচনৰ সমীপত থকা ৰিজাৰ্ভ বেংকৰ সমীপৰ পৰা তেওঁ গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু গ্ৰেপ্তাৰ কৰাৰ পিছত তেওঁৰ পকেটৰ পৰা এই তিনি লাখ টকাৰ জালনোট উদ্ধাৰ কৰিছে গোটেই বিষয়টোক লৈ এই যে গাড়ী চুৰী চক্ৰই হওক বা নকল টকাৰ যিটো লেনদেন চলি থকা যিটো এটা নেক্সাছ বা এই যিটো চক্ৰ এই চক্ৰটো আৰক্ষীয়ে কিদৰে গোটেই শিপালৈ যাবলৈ চেষ্টা কৰিব কাৰণ এক প্ৰকাৰ অনুসন্ধান আৰম্ভ কৰিছে আৰক্ষীয়ে আৰু যিটো মুকেশ কুমাৰ চাহো তেওঁ ছত্তিশ ছবিগড়ৰ উত্তৰ পূৰ্বাঞ্চলৰ গুৱাহাটীৰ যিটো মূল ঘাটিত থাকি তেওঁ কিদৰে এই বৃহৎ বজাৰখনৰ লগত জড়িত হৈ পৰিছিল গোটেই বিষয়টোক লৈ আৰক্ষীয়ে ইনভেষ্টিগেশ্যন আৰম্ভ কৰিছে আৰু তেওঁক কিছু সময় পূৰ্বে তেওঁক মেডিকেল কৰোৱা হৈছে স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ল তাৰপিছত তেওঁৰ ধৃত যি সেই সৰবৰাহকাৰীটোৰ পৰা তিনি লাখ টকা জব্দ কৰিছে আৰক্ষীয়ে আৰু সেই তিনি লাখ টকাৰ মাজত দেখিছোঁ যে জাল নোট হুবহু বজাৰত প্ৰচলিত সেই নোটৰ দৰে প্ৰায় দেখিবলৈ একেই গতিকে এই সদৃশ সদৃশ থকা এই যি নোটসমূহ ক'ৰ পৰা আনিছিল

নেহেৰুৱে গোটেই বিষয়টো ৰাষ্ট্ৰসংঘৰ মজিয়ালৈ লৈ গ'ল ঊনৈছশ সাতচল্লিছ চনৰ এক জানুৱাৰী তাৰিখে সমগ্ৰ বিষয়টো ৰাষ্ট্ৰসংঘৰ নেহৰুৱে নেহেৰুৱে ক'লে আপোনালোকে হস্তক্ষেপ কৰক আৰু জম্মু কাশ্মীৰ যাতে ভাৰতৰ অংশ হৈ থাকিব পাৰে সেই কথা নিশ্চিত কৰক কিন্তু নেহৰুৰ কথা ৰাষ্ট্ৰসংঘই মানি নল'লে ৰাষ্ট্ৰসংঘই এটা প্ৰস্তাৱ সাতচল্লিছ নম্বৰ প্ৰস্তাৱ গৃহীত কৰিলে ৰাষ্ট্ৰসংঘৰ মজিয়াত এখন এক এক একখন কমিটি গঠন কৰিলে কমিটি এখন গঠন কৰিলে ভাৰত আৰু পাকিস্তানৰ এই সংঘাত নিৰ্মূলৰ কাৰণে এখন কমিটি গঠন কৰিলে তেওঁলোকে ক'লে যি আক্ৰমণকাৰীসকল য'তেই আছে তাতেই ৰখি থাকক ৰখি যাওক আক্ৰমণ বন্ধ কৰক যুদ্ধ বিৰতি যুদ্ধ বিৰতিৰ এক পৰিৱেশৰ সূচনা কৰক আৰু সমান্তৰালভাৱে যি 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 স্থান যি স্থান ইতিমধ্যেই পাকিস্তানে দখল কৰিলে জম্মু কাশ্মীৰ সেই স্থানৰ পৰা সেনা পৰিত্যাগ কৰক আৰু ভাৰতবৰ্ষকো ক'লে ভাৰতবৰ্ষই সীমিত সংখ্যক সেনাহে জম্মু কাশ্মীৰত ৰাখক আৰু যেতিয়াই সেনা আঁতৰিব তাৰপিছত ৰাষ্ট্ৰসংঘই ক'লে জম্মু কাশ্মীৰক প্লেভিচাইড প্লেভিচাইড কৰা হওক অৰ্থাৎ গণভোত কৰা হওক আৰু গণভোতৰ যোগেদি সিদ্ধান্ত গ্ৰহণ কৰা হওক জম্মু কাশ্মীৰ পাকিস্তানৰ সৈতে সংযুক্ত হ'ব বিচাৰিছে নে ভাৰতবৰ্ষৰ সৈতে সংযুক্ত হ'ব বিচাৰিছে এই যি গণভোতৰ সিদ্ধান্ত ৰাষ্ট্ৰসংঘই গ্ৰহণ কৰিলে এই গণভোটৰ যোগেদি ৰাষ্ট্ৰসংঘই মহাৰাজা হৰি সিঙে যিখন মেমৰাণ্ডাম অফ এক্সেচন চাইন কৰিছিলে স্বাক্ষৰ কৰি ভাৰতৰ সৈতে সংযুক্ত হৈছিলে সেই এম' এখনক উলংঘা কৰিলে কিন্তু ভাৰতবৰ্ষই সফলভাৱে ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰিব নোৱাৰিলে ঊনৈছশ ঊনপঞ্চাছ চনত কৰাচী এগ্ৰীমেণ্টৰ যোগেদি ভাৰতবৰ্ষ আৰু পাকিস্তানে নৱগঠিত পাকিস্তানে এক চুক্তি চাইন কৰিলে এক সন্ধি চাইন কৰিলে এই সন্ধিৰ যোগেদি যি স্থানত আক্ৰমণকাৰী ৰখি আছিলে ৰখি গ'ল আৰু যি স্থানত ভাৰতীয় সেনা জম্মু কাশ্মীৰৰ ভাৰতৰ ছাইডত ভাৰতীয় সেনা ৰখি গ'ল সেই স্থানত এডাল লাইন ড্ৰ কৰিলে এডাল ৰেখা ড্ৰ কৰিলে যিডাল লাইনক সেই সময়ত চিজ ফায়াৰ লাইন বুলি কোৱা হৈছিলে আৰু তাৰপিছত ঊনৈছশ বাষষ্ঠি চনত যেতিয়া ভাৰত আৰু চীনৰ যুদ্ধ হৈছিলে তাৰ এবছৰৰ পিছত ঊনৈছশ তেষষ্ঠি চনত যি এখন এই ছাক্সগাম ভেলী এই ছাক্সগাম ভেলী পাকিস্তানে অবৈধভাৱে চীন দেশক হস্তান্তৰ কৰিলে এই পাকিস্তানে অবৈধভাৱে যি যি এই ভেলী হস্তান্তৰ কৰিলে এই প্ৰক্ৰিয়াও কিন্তু সেই মেম'ৰেণ্ডাম অফ এক্সেচনখনক উলংঘা কৰে ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বক উলংঘা কৰে এই এই স্থান মন কৰক এই স্থান পাহাৰ পৰ্বতৰে আবৃত্ত এই স্থান অক্ষয় চীনো পাহাৰ পৰ্বৰে পৰ্বতৰে ভৰা এক স্থান বৰ্তমান অক্ষয় চীন আৰু ছাক্সগাম ভেলী চাইনাৰ জিংজিয়াং প্ৰভিন্সৰ এটা অংশ এয়া হৈছে লাডাখ ইতিমধ্যে মই ক'লোঁৱেই মেপখন পুনৰ দেখুৱাইছোঁ মাটিকালি ইতিমধ্যে ক'লোৱেই সমগ্ৰ জম্মু কাশ্মীৰৰ মাটিকালি হৈছে দুই লাখ বাইছ হাজাৰ বৰ্গ কিলোমিটাৰ ভাৰতবৰ্ষ পাকিস্তানৰ হাতত যি পাকিস্তানৰ কোমাইত কাশ্মীৰ আছে পাকিস্তানৰ কোমাইত কাশ্মীৰৰ মাটিকালি হৈছে প্ৰায় আঠসত্তৰ হাজাৰ বৰ্গ কিলোমিটাৰ অসমৰ সমান ইয়াৰ বিপৰীতে চাইনাৰ দখলত যি জম্মু আৰু কাশ্মীৰ আছে যি কাশ্মীৰ আছে সেই কাশ্মীৰৰ মাটিকালি তেত্ৰিছ হাজাৰ বৰ্গ কিলোমিটাৰ ভাৰতবৰ্ষৰ হাতত এই সমগ্ৰ জম্মু কাশ্মীৰৰ প্ৰত্যক্ষভাৱে ষাঠি শতাংশ ভাৰতবৰ্ষৰ দখলত বৰ্তমান ভাৰতবৰ্ষৰ নিয়ন্ত্ৰণত নিয়ন্ত্ৰণ ইতিমধ্যে যি তিনিশ সত্তৰ মৰ্যাদা জম্মু আৰু কাশ্মীৰত প্ৰদান কৰা হৈছিল সেই তিনিশ সত্তৰ মৰ্যাদা পাঁচ আগষ্ট দুহেজাৰ ঊনৈছ তাৰিখে সেই মৰ্যাদা প্ৰত্যাহাৰ কৰা হৈছে গতিকে কাশ্মীৰৰ হাতত ভাৰতবৰ্ষৰ প্ৰত্যক্ষ নিয়ন্ত্ৰণত থকা কাশ্মীৰৰ হাতত এতিয়া পৃথক সংবিধান নাই পৃথক পতাকা নাই বা পৃথক নীতি নিয়ম নাই ভাৰতবৰ্ষৰ আন প্ৰান্তত আন প্ৰান্তত যিধৰণে যিসমূহ নীতি নিয়ম প্ৰযোজ্য সেইসমূহ অনুৰূপ নীতি নিয়মো আজিৰ তাৰিখত কাশ্মীৰত প্ৰযোজ্য দুখন পূৰ্বতে দুশ সত্তৰ অধীনত কাশ্মীৰৰ কাৰণে গ্ৰেপ্তাৰ দুধৰ্ষ ড্ৰাগছ মাফিয়া চাকাবুৰ আলী মৰিগাঁও আৰক্ষীৰ চোৰাং চোৱাক আক্ৰমণতো জড়িত আছিলে ড্ৰাগছ মাফিয়াটো মৰিগাঁও আৰক্ষীৰ চোৰাং চোৱাক আক্ৰমণ কৰিছিল চাকাবুৰ আলী আৰু আজহাৰ আলী পৰিয়ালৰ লগতে এক বৃহৎ ড্ৰাগছ মাফিয়াক ৰক্ষণাবেক্ষণ দিয়া গুণ্ডা বাহিনীৰ দলে দীৰ্ঘদিন ধৰি পলায়ন কৰি থকা চাকাবুৰ আলীক ঘৰলৈ অহাৰ সময়তে গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে আন দুটা আক্ৰমণকাৰী ছাইফুল ইছলাম আৰু আজাহাৰুদ্দিনো জড়িত আছিলে ঘটনাত আনহাতে বৰ্তমানো পলাতক হৈ আছে আন এটা আজাহাৰুদ্দিন নামৰ ড্ৰাগছ মাফিয়া মেইন কালবিদ দুজনক দৰাৰ কাৰণে আমি কালি দাবী জনাইছিলোঁ সংগঠনৰ ফালৰ পৰা আজি আৰক্ষী বিভাগ মৰিগাঁও জিলা আৰক্ষী বিভাগ তেওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে তাৰ বাবে মৰিগাঁও জিলা আৰক্ষী বিভাগক আমি সংগঠনৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনত মানে যিসকল মানে হেৰি আছে ড্ৰাগছ সৰবৰাকাৰী আছে বিক্ৰেতা আছে তেওঁলোকক ধৰাৰ কাৰণে যি মানে সহায় সহযোগিতা লাগে আমি সংগঠনৰ ফালৰ পৰা মানে আরক্ষী বিভাগ আমি হয় দেখা গেছে হ্যাঁ এজন এই আরও আছে বাকি আছে এজন মানে মেইন কাল্পেট আরও এজন বাকি আছে আজারউদ্দিন তোর নাম আজারউদ্দিন তেওঁকো মানে অতি শীঘ্র করা দৃষ্টান্তমূলক শাস্তির ব্যবস্থা লাগে কেৰালাত সন্তানসহ এগৰাকী মহিলাক আৱদ্ধ কৰি ৰাখিছে ড্ৰাগছ মাফিয়াই নগাঁৱৰ মহিলাগৰাকী কামৰ সন্ধানত গৈছিলো দুই কন্যা আৱদ্ধ কৰি ৰাখি ত্ৰিশ হাজাৰ টকা দাবী কৰিছে এই গোটেই ঘটনাটো সন্দৰ্ভত সবিশেষ জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাই কৰ্মসংস্থাপনৰ বাবে যোৱা নগাঁৱৰ দুটা সন্তানসহ অকথ্য নিৰ্যাতন চলোৱাইছে কেৰেলাত আৰু আটাইতকৈ ভয়ংকৰ কথাটো হৈছে দুয়োটা সন্তানকে নিচাজ জাতীয় দ্ৰব্য সেৱন কৰোৱাই সেই ভিডিঅ' তেওঁৰ পিতৃলৈ প্ৰেৰণ কৰিছে মোৰ লগত আছে কেনেকৈ এই ঘটনা সংঘটিত হ'ল সকলো বিবৰী ক'ব তেওঁৰ সেইগৰাকী মহিলাগৰাকীৰ পিতৃ আছে আপোনাৰ নামটো আমজদ আমজোদাৰ কন্যাৰ নাম কি আজমা বেগম আজমা বেগম কেৰেলাত আছে কেনেকৈ গ'ল এনেকুৱা গৈছে কাম কৰিবৰ কাৰণে জমাই লৈ গৈছিল নাম তো কি রামায়ণ নাম সিজা জল জুই করে সাইতি যাব না রে না আপনা জুই কেনে গেই কিনু দিছে পয়সা Bele গাজা কিনু লৈ গৈছে গাজে তার পয়সা দিব লাগা 30000 দিলে জামাইকে লরাকে সারিব না না যে তেওর ব্যক্তি নাম কি না কি কোনটো জিগরাকে কিডন্যাপ কই রাখিসে নাম কি জুৱেল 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 নামৰ এগৰাকী ব্যক্তিয়ে তেওঁৰ যি তেওঁৰ তেওঁৰ যি কন্যাৰ স্বামী তেওঁৰ জোৱাইক ত্ৰিশ হাজাৰ টকা দিছিলে গাঞ্জা কিনি নিবলৈ অসমৰ পৰা কিন্তু তেওঁৰ গাঞ্জাখিনি ইয়াৰ পৰা লৈ যাওঁতে ট্ৰেইনতে চুৰি হৈছিলে আৰু সেই গাঞ্জা আৰু টকাৰ দিব নোৱাৰা বাবে তেওঁৰ পত্নী আৰু দুয়ো সন্তানক আৱদ্ধ কৰি ৰাখিলে জুৱেল নামৰ কেৰেলাৰ এটা মাফিয়াই আৰু বৰ্তমান জুৱেলে তেওঁৰ মানে কি যেনেকে মাটি মতে সুতে হুতে নিচা হৈ আছে বেয়া বাই গৰু ভিডিঅ' পাইছে চিগাৰেট খাই আছে এনেকা এনেকা বেয়া বাই ভিডিঅ' ছোৱালীটো মুখতো দেখাব না দিয়ে

কিন্তু আৰক্ষীয়ে কোনো সহায় নকৰিলে আৰু তেওঁৰ দুগৰাকী কন্যা সন্তান আছে নাতি দুগৰাকী নাতি আছে কন্যা দুয়োগৰাকী আৰু তেওঁৰ যি তেওঁৰ যি কন্যা যিগৰাকী নামটো কি আছিল তেওঁৰ যৌন আদি সদ্য চলোৱা হৈছে তেওঁৰ সৰু সৰু যিকেইটা অতি কণমানি শিশু তেওঁলোকক বৰ্তমান যি নিচা জাতীয় দ্ৰব্য খুওৱা হৈছে জোৰদ্ৰৱ হৈছে আৰু সেইসমূহ ভিডিঅ' তেওঁলৈ প্ৰেৰণ কৰি তেওঁক ভাবুকি প্ৰদান কৰি থকা হৈছে গতিকে বৰ্তমান এইগৰাকী ব্যক্তি যি তেওঁৰ আজমা বেগম নামৰ যিগৰাকী মহিলা আছে তেওঁৰ দুটা সন্তানসহ উদ্ধাৰ কৰাৰ বাবে তেওঁ বাৰে বাৰে আৰক্ষীৰ ওচৰলৈ গৈছে আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই তেওঁৰ যিগৰাকী যোৱাই গৈছিলে চিৰা জালি তেওঁ কৈছে যে তেওঁৰ কন্যাক উদ্ধাৰ কৰিব নোৱাৰে যথেষ্ট ভয়ংকৰ গুণ্ডা প্ৰকৃতিৰ লোক গতিকে তেওঁলোকে কেৰালাত উদ্ধাৰ কৰিব নোৱাৰে কিন্তু এন্নাকলো বৰ্তমান আৱদ্ধ হৈ আছে তেওঁৰ কন্যা আৰু দুটি শিশু আৰু সেই ঠাইৰ পৰা ভিডিঅ' প্ৰেৰণ কৰিছে অকথ্যৰ নিৰ্যাতন কৰি থকা গতিকে তেওঁ এতিয়া সহায় বিচাৰি আহিছে আদালতলৈ নগাঁও আদালতলৈ আহিছে আৰু এই কথনাই কথাই পুনৰ প্ৰদান কৰিছে যে বৰ্তমান বহিঃৰাজ্যলৈ কৰ্ম সংস্থাপনৰ বাবে যোৱা যিসকল লোক আছে সংখ্যালঘু লোক আছে তেওঁলোকক কিদৰে নিৰ্যাতন কৰা হয় যদি কাৰোবাক যদি জেহাদৰ প্ৰতি আকৰ্ষিত কৰা হয় কাৰোবাক দেখিবলৈ পোৱা যায় এইদৰে এইদৰে বৰ্তমান নিৰ্যাতন কৰা হৈছে গতিকে কেৰালাত বৰ্তমান কি ঘটি আছে কিমান জঘন্য অপৰাধ চলি আছে সেই ঘটনা কিন্তু বৰ্তমান আজবা বেগমৰ কাহিনীয়ে পোহৰাই তুলিছে নগাঁৱৰ জাজৰিত ভয়ংকৰ ঘটনা চিকিৎসালয়ত স্বাস্থ্যকৰ্মী এছিড ঢালিলে ছাত্ৰক আব্দুল ইলহাম ৰমা নামৰ ছাত্ৰজনক ঢালিলে এছিত ছাত্ৰগৰাকী দুৰ্ঘটনাত পতিত হৈ চিকিৎসাৰ বাবে চিকিৎসালয়লৈ গৈছিল মূৰত গুৰুতৰভাৱে আঘাত পোৱা ছাত্ৰজনৰ মূৰত ঢালিলে এছিত দলংঘাট মহাম্মা গান্ধী আদৰ্শ চিকিৎসালয়ত এই ঘটনা সংঘটিত হৈছে পৰিয়ালৰ সন্মুখতে নাৰ্ছে এছিত ঢালিলে ঘটনাক লৈ মহাম্মা গান্ধী আদৰ্শ চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে চিকিৎসক স্বাস্থ্যকৰ্মীৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে নগাঁৱৰ জাজৰিত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে চিকিৎসালয়ত

চিকিৎসালয়ত এই ঘটনা সংঘটিত হৈছে আমি এই সন্দৰ্ভত সঠিক জানিবৰ বাবে ভাস্কৰ জ্যোতি শইকীয়াৰ সৈতে সংযুক্ত হৈছো আমাৰ সাংবাদিক ভাস্কৰ সবিশেষ জনাওক গোটেই ঘটনাটো হয় হয় পাপৰি ইতিমধ্যে আপুনি সকলো কথা বিপৰী কৈছে নগাঁও জাজুৰিত এজনী যি দলংঘাট ্মা গান্ধীয়ে আদৰ্শ চিকিৎসালয় আছে সেই চিকিৎসালয়খনত আজি দুপৰীয়া ভয়ংকৰ ঘটনা সংঘটিত হয় আচলতে চিকিৎসাৰ বাবে এগৰাকী ছাত্ৰ আহিছিল চিকিৎসালয়খনত কিন্তু তেওঁ আহ জানিব পৰা মতে আঘাতপ্ৰাপ্ত হৈছিল দুৰ্ঘটনাত পতিত হয় আৰু মূৰত কষ্ট পোৱাৰ পিছত তেওঁ সেই চিকিৎসালয়খনলৈ আহিছিলে পৰিয়ালৰ লোকে তেওঁক লৈ আহিছিলে চিকিৎসালয়ত যেতিয়া চিকিৎসা কৰিছিল চিকিৎসা কৰাৰ সময়ত পৰৱৰ্তী সময়ত আহ ছাত্ৰ ৰুমত সোমোৱাই নি ঔষধৰ পৰিৱৰ্তে আচল্ত এচিট ঢালি দিছিলে মূৰত এচিদ ঢালি দিছিলে সেই ছাত্ৰজনে যেতিয়া লগে লগে চিঞৰি উঠি যায় পৰৱৰ্তী সময়ত যেতিয়া ঘৰৰ পৰিয়ালৰ লোকে লগে লগে ছাত্ৰজনক নগাঁৱলৈ লৈ আছিল আৰু নগাঁৱত আমি ছাত্ৰজনক এখন ব্যক্তিগত চিকিৎসালয়ত তেওঁ আহি চিকিৎসা কৰাইছিল আৰু পৰৱৰ্তী সময়ত উপায়ন্তী সময়ত পৰিয়ালৰ লোকে ইতিমধ্যে আৰক্ষী থানাত জাজু যি আৰক্ষী থানা আছে আৰক্ষী থানাত চিকিৎসক আৰু নাৰ্ছৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে কিন্তু এতিয়ালৈকে চিকিৎসা চিকিৎসা কৰ্মী অথবা চিকিৎসক দিলে আৰু নাৰ্চ গৰাকীয়ে এতিয়ালৈকে একো উত্তৰ দিয়া নাই আজাহাৰ দাখিল কৰাৰ পিছত আৰক্ষীয়ে কি পদক্ষেপ গ্ৰহণ কৰিছে

বৰ্তমান ছাত্ৰগৰাকী যিহেতু নগাঁৱৰ এখন ব্যক্তিগত চিকিৎসালয়ত তেওঁক চিকিৎসা কৰাইছে কিছু সুস্থ হৈ আছে বুলি আমি জানিব পাৰিছো কিন্তু এটা কথা পাপৰি কব লাগিব যে এখন বৃহত্তৰ অঞ্চলৰ এখন চিকিৎসালয় যিখন বৃহত্তৰ জাজৰি অঞ্চলৰ কাৰণে এখন চিকিৎসালয় আৰু যাৰ ওপৰত নিৰ্ভৰ কৰাই আচলতে বৃহত্তৰ অঞ্চলটোৰ জাজৰি দলংঘাটকে ধৰি বিভি বিভিন্ন অঞ্চলৰ ৰাইজে প্ৰায় পোন্ধৰ ষোল্লখন গাঁৱৰ ৰাইজে এই চিকিৎসালয়খনৰ ওপৰত কৰে কোৱাৰ দৰে তেওঁ গাফিলতি হৈছে তেওঁ ভুলবশতঃ তেওঁৰ হাতৰ পৰা এচিড এচিড পৰিছে তেওঁ নজনাকে এই কামটো কৰিছে বুলি তেওঁ জনাইছে কিন্তু অতিকৈ ভয়ংকৰ কথা যে এগৰাকী ছাত্ৰৰ মূৰত তেওঁ এচিড ঝালিছে ছাত্ৰগৰাকী বৰ্তমান চিকিৎসাধীন অৱস্থা

ৰাজ্যত ইটোৰ পিছত সিটোকৈ মৰেল পুলিচিঙৰ ঘটনা এতিয়া সঘনাই সংঘটিত হ'বলৈ ধৰিছে হোজাই জিলাত ভয়ানকভাৱে বৃদ্ধি পাইছে মৰেল পুলিচিঙৰ ঘটনা একাংশ উন্মাদ লোকৰ অমানৱীয় কাম কাজত স্তম্ভিত হৈ পৰিছে এতিয়া শেহতীয়াকৈ হোজাই ডবকাত নিতৌ সংঘটিত হ'বলৈ ধৰিছে এনেধৰণৰ ঘটনা দুটা শৈদৰ মাজত মাৰপিটৰ ঘটনা সংঘটিত হৈছে ইজনে সিজনক প্ৰসাৰ কৰিছে আজি কিছুদিন পূৰ্বে দবকা চিকিৎসালয়ত এগৰাকী মহিলা চিকিৎসকক প্ৰসাৰ কৰা হৈছিলে এইবাৰ দবকাৰ মিকিৰাতি মডেল ভিলেজত এই ঘটনা সংঘটিত হৈছে এটা শৌচালয় কেন্দ্ৰ কৰি দুই পক্ষৰ মাজত প্ৰশ্ন হাতে হাতে লাঠি জুম লৈ দুটা ইজনে সিজনক আক্রমণ করেছে হানিফ আলি হালিমা খাতুন পারবিনা বেগম নামৰ লোকজন গুড়লা গুড় গো একাংশ লোকের প্রহার করেছে সেই ভিডিও কমে মোবাইল কেমেৰাত বন্দী হয়েছে আর সেই ভিডিও ইতিমধ্যে ভাইরে হয়ে পড়ছে মাৰিছে জীয়াবোৰ অকণমান মজিবোৰ অকমান হাজিৰা কাটুন আমিজান বিহি আৰু জাহানাৰা বেগম ৰেচমিনা বেগম আৰু আনুৰা খাতুন হাবিজা খাতুন নু হুছেন আন আনাৰ হুছেন আৰু নুৰালম আৰু মাৰিছে ৰহমান নিজামুদ্দিন এইবিলাক মাৰিছে কি কি মাৰিছে মাৰিছে ডাউ কুঁড়াল এইবিলাক লৈ আহি পিনে ঘৰত মাৰে আৰু দুই তিন বাৰ কৰি এনেকুৱা মাৰিছে আমাক ৰাইজক মিলাই মিলাই পেলাই দিছে ৰাইজে মিলাই দিছে মই এনেকুৱাই বৈছোঁ এতিয়া আৰু ৰাইজৰ কথা মানে ৰাইজকো মাৰিছে আৰু আহ এয়া হোজাইৰ খবৰ আছিলে ঠিক তেনেধৰণে শোণিতপুৰৰ চাৰিদুৱাৰতো এনেধৰণৰ এক অনুৰূপিঙৰ বলি হৈছে এগৰাকী বৃদ্ধ গান্জা বিক্ৰী কৰা অভিযোগ আছিল তেওঁৰ বিৰুদ্ধে আছিলে এইবাৰো তেওঁক হাতেলোতে খবৰ দিয়াৰ সলনি প্ৰথমতে মাৰ ধৰ কৰে ছয় সাতজনী এটা যুৱকৰ দলে এগৰাকী বৃদ্ধক মাৰ ধৰ কৰিছে অসম অৰুণাচল সীমান্তৰ চাৰি নং বগীজুলিত সংঘটিত হৈছে এই ঘটনা ৰাইজে অভিযোগ কৰিছে যে এগৰাকী বৃদ্ধই আৰু লগতে এগৰাকী মহিলাই এনেধৰণে গানজা কৰা ধ পিছত আইন হাতত আৰু বৃদ্ধজনক মাৰপিট কৰিছে আৱদ্ধ কৰিছে বৰ্তমান সেই দৃশ্য ভাইৰেল হৈ পৰিছে আহ ইতিমধ্যে আৰক্ষীয়ে এইকেইজনক গ্ৰেপ্তাৰ কৰিছে অপৰাধ নামাৰ পৰা বিদায় লৈছো নমস্কাৰ